উভতি আহিছো মিড ডে 18ৰ পৰৱৰ্তী অংশলৈ। ইফালে নগাঁও সদৰ থানাত শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত কাহিৰী পাৰালৈ অনা হৈছে জুনমণি ৰাভাৰ নশ্বৰদেহ। নগাঁও সদৰ থানাত জুনমণি ৰাভাক শ্ৰদ্ধাঞ্জলি জনোৱা হয়। জুনমণিৰ অকাল মৃত্যুত সকলোতে এটা শোকৰ ছাঁ পৰিছে। সেয়া নগাঁও সদৰে হওক, মৰিকলঙে হওক বা কাহিলী পাৰাক বাসগৃহতে হওক, নিশা 2 বজাত তেওঁ ওলাই গৈছিল। 1:25 তেওঁ ওলাই গৈছিল। 2 বজাত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। বাহনখন দেখিলে অনুমান কৰিব পাৰি যে কিমান এটা ভয়ংকৰ দুৰ্ঘটনাৰ সন্মুখীন হৈছিল জুনমণি ৰাভা। সম্পূৰ্ণ চূৰ্ণ বিচূৰ্ণ হৈ পৰিছিল এই বাহনখন। আৰু যিহেতু ইতিমধ্যে আমি কৈছোৱে যে এই গোটেই বিষয়টো সন্দৰ্ভত অনাহকত বিতৰ্ক কৰাতকৈ এই গোটেই বিষয়টোৰ ক্ষেত্ৰত আচলতে তেওঁৰ মাতৃ আৰু তেওঁৰ যিগৰাকী ভাতৃ, জ্যেষ্ঠ ভাতৃ, তেওঁৰ সৈতে থকাটো খুবেই প্ৰয়োজন। কাৰণ জ্যেষ্ঠ ভাতৃ যথেষ্ট ৰুগীয়া। জুনমণি ৰাভা এগৰাকী, তেওঁ যিয়ে নহওক এগৰাকী দক্ষ আৰক্ষী বিষয়া আছিল, সম্ভাৱনাপূৰ্ণ তেওঁ আছিল, কিন্তু তেওঁ যিখিনি বিতৰ্কৰ মাজত তেওঁ সোমাই পৰিছিল সেয়া আজিৰ দিনটোত এটা আলোচনাৰ বিষয় নহয়। গতিকে যিয়ে নহওক আৰক্ষীয়ে হয়তো এই ক্ষেত্ৰত পাছৰ সময়ছোৱাত জনাব। আমি এই মুহূৰ্তত এয়াই জনাইছোঁ যে অতিকৈ মৰ্মাহত কৰা এটা বিষয়। এগৰাকী সাহসী তেওঁ চাই আছিল, উপপৰিদৰ্শক আছিল, আৰু এইগৰাকী উপপৰিদৰ্শকৰ মৃত্যুত শোকৰ ছাঁ পৰিছে। বিশেষকৈ আমি দেখুৱাই গৈছিলোঁ যে যি তেওঁৰ সতীৰ্থ আছিল, আৰক্ষীৰ সতীৰ্থ আছিল, তেওঁলোকে সকলোৱে একেমুখে কৈছে তেওঁলোকে মানি ল'ব পৰা নাই, বিশ্বাস কৰিব পৰা নাই। এতিয়া থাকিল যিহেতু ছ'চিয়েল মিডিয়াৰ কথা আমি কৈছোঁ, হয়তো এনেকুৱা হ'ব পাৰে যে যিহেতু তেওঁ এগৰাকী উঠি অহা যুৱতী আছিল, তেওঁ যথেষ্টখিনি দক্ষতা আছিল, তেওঁ খুব সুন্দৰ বিহু নাচিছিল, বিহু গাইছিল, তেওঁ আনকি এগৰাকী মাছ কমিউনিকেশ্যনী ছাত্ৰীও আছিল, গতিকে যথেষ্টখিনি প্ৰতিভা সম্পন্ন আছিল। কিন্তু অত্যন্ত দৰিদ্ৰ এটা পৰিয়ালৰ পৰা তেওঁ আহিছিল। তেওঁৰ মাতৃ যথেষ্ট কষ্ট কৰে, হাঁহ কুকুৰা বিক্ৰী কৰে, ইতিমধ্যে মাতৃয়ে কৈছে। তেওঁৰ জ্যেষ্ঠ ভাতৃ যথেষ্ট ৰুগীয়া, সেই টকাৰে তেওঁলোকে জ্যেষ্ঠ ভাতৃৰ চিকিৎসা কৰি থাকে। গতিকে জুনমণিৰ ওপৰত যথেষ্টখিনি পৰিয়ালৰ বোজাও এক প্ৰকাৰ আছিল, তেওঁৰ দায়িত্ব আছিল বহুখিনি, তেওঁ গোটেই দায়িত্বখিনি পালন কৰি আছিল। তাৰ মাজত তেওঁ কিছু বিতৰ্কৰ মাজত সোমাই পৰিছিল হয়, কিন্তু আজিৰ দিনটোত সেইখিনি কথা পাতিবলগা এটা কথা নহয়। কাৰণ তেওঁ যিহেতু নাই, তেওঁৰ যিহেতু মৃত্যু হৈছে, এতিয়া কথা হৈছে তেওঁ পৰিয়ালটোৰ সৈতে হয়তো আৰক্ষী আছে বা আৰক্ষীয়ে সেই সন্দৰ্ভত জনাব পৰৱৰ্তী সময়ত। কিন্তু আজিৰ দিনটোত আমি দেখিবলৈ পাইছিলোঁ যে তেওঁৰ সতীৰ্থ আৰক্ষীসকলো, আৰক্ষী বিষয়াসকলো যথেষ্ট শোকাহত হৈ পৰিছে। তেওঁলোকে ভাবিবকে পৰা নাই যে নিশাৰ ভাগত ওলাই যোৱা তেওঁলোকৰ এগৰাকী উপপৰিদৰ্শক যে আৰু ঘূৰি নাহিব, এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনাৰ সন্মুখীন হ'ল। থাকিলে যে মাতৃভাষ্য, মাতৃ এই মুহূৰ্তত যদি আমি কওঁ যে তেওঁক আচলতে প্ৰশ্ন সোধাটোৱে ভুল, তেওঁ এই সমস্যাত দিক বিদিক হেৰুৱাই পেলাইছে। তেওঁ নিজৰ জীয়ৰীৰ বাবে তেওঁ পথৰ কাষত ৰৈ আছিল নিশাৰ ভাগত, কাৰণ জীয়ৰীয়ে ফোন উঠোৱা নাছিলে, পূৰ্বতেও যেতিয়া ব্যস্ত থাকে নুঠায়, তেওঁ সেইবাবে ৰৈ আছিল। তেওঁ খালী এটা, তেওঁ মাথোঁ এটা কথাই কৈছে যে মোক চাকৰি নালাগে, মোৰ জোনক লাগে, মোৰ জোনক উভতাই দিয়ক। কাৰণ জুনমণি ৰাভাৰ সৈতে প্ৰায় প্ৰতি মুহূৰ্ততে তেওঁৰ মাতৃ আছিল, কোৱাৰ্টাৰতো মাতৃ আছিল, মাতৃ অনবৰতে থকাও দেখিবলৈ পোৱা যায়। গতিকে মাতৃয়ে কৈছে যে তেওঁক চাকৰি নালাগে, আৰু যিহেতু চাকৰিত সোমোৱাৰ পৰাই এইবোৰ কথা হৈছে, এইবোৰ ঘটনা ঘটিছে, গতিকে চাকৰি নালাগে, তেওঁক নিজৰ জীয়ৰী লাগে। অতিকৈ দুখ লগা ভাষ্য। আমি পুনৰ এবাৰ আগবঢ়াম, পুনৰ কৈছোঁ, মাকে হাঁহ মুৰ্গী গাহৰি বিক্ৰী কৰা কৰি পোৱা টকা আৰু জুনমণিয়ে ককায়েকৰ চিকিৎসাৰ বাবে গোটোৱা ধন আৰক্ষীয়ে লৈ যোৱাৰো মাতৃয়ে ইতিমধ্যে অভিযোগ কৰিছে। কিন্তু সেই বিষয়ে হয়তো পৰৱৰ্তী সময়ত আৰক্ষীয়ে জনাব, কিন্তু আজি সেই সময়ো নহয়, আজি সেই দিনো নহয় যে এই সন্দৰ্ভত আৰক্ষীয়ে কিবা জনাব। আৰু অলপ পিছত ফোন কৰিছোঁ, ৰিংটন বাজি আছে, ফোনটো নুঠায়। মই ভাবছোঁ কাম কৰি আছে, কাম কৰি থকাৰ কাৰণে ফোনটো নুঠাই, মোক কাটি দিয়ে কেতিয়াবা কেতিয়াবা, সেইটো কাৰণে মই ফোনটো নুঠাই অলপ পিছত কৰিব নেকি বুলি ভাবি আছোঁ। হা, তাৰপিছতো নাই নাই নাই, মই ৰাস্তালৈকে আহি আছোঁ, মেইন ৰাস্তালৈকে চাবৰ কাৰণে পোৱাইছোঁ, ৰাতভৰ হোৱাই নাই মই। হা, তাৰপিছত 2-3টামান বজাৰে ছাৰ বাইদেউ গৈছে, গৈ কেনে ঘৰত কিবা কিবি কৰিছে, যে মোৰ গণিত পইচা আছিলে, মই হাঁহ কুকুৰা গাহৰি চাউৰি বিক্ৰী কৰা, ছাগলী তাগলী বিক্ৰী কৰা পইচা এইটোকো মানে চুইচ কৰি আনিছে। দুজনমণিৰ তাই দাদাকক অকণ মেডিকেলত দোকান বুলি কেনে জমা কৰি থৈছিলে, আৰু কেইজন তাৰিখ আছিলে, এইবিলাক চব লৈ আহিছে বাইদেউ আৰু ছাৰে, এছ পি বাইদেউ আৰু ডি এছ পি ছাৰে। অঁ, তাৰপিছত মোৰ ছোৱালীটোতো নাই, কেতিয়াবাই গম পাইছে বোধহয় সিহঁতে, মই ফোন কৰি আছোঁ, নাপাঙে নাপাং, নাপাঙে নাপাং, নাপাঙে নাপাং, মই মোৰ চাকৰি নালাগে, মোৰ যোনটোকে লাগে, বাবা।
আর ইফালে জুনমনি বাহনখন ভুল দিশত অহা বুলি যেহেতু আমি পৰ ভাগৰ পৰা কৈছিলোঁ কিন্তু এটা স্পষ্টভাৱে এগৰাকী আৰক্ষীয়ে জনাইছে ট্ৰাকখনৰ খুন্দাতে ভুল দিশলে বাহনখন চিটিকি গৈছিল বুলি মন্তব্য কৰিছে আৰক্ষী লোকগৰাকী আৰক্ষী গৰাকীয়ে কৈছে আৰক্ষী বিষয় গৰাকীয়ে কৈছে যে বাহনখন যেহেতু ইমান বৃহত এখন বাহন আহি আছিল এখন কন্টেইনাৰ বাহন আহি আছিল গতিকে সৰু বাহনখন একেবাৰে উৰুৱাই পেলাইছিল আৰু চিটিকি পৰিছিল বাহনখন আৰু চিটিকি গৈ ট্ৰেক ভুল ট্ৰেকত ৰৈ গৈছিল বাহনখন নামিকা আমি প্লেছ অফ অকাৰণ গৈছো আমি গাড়ী যিকোনো স্পট পাইছো তেওঁ আছে তাতে কুন্দা মাৰি তাক গাড়ী দি যেতিয়া মানে হেঁচা মাৰে হেঁচা মাৰাৰ সঙ্গে গাড়ীখন এনেকুৱা পাল্টি আহিছে কিন্তু তেওঁ কাৰেক্ট চাইডত আছে পাইছো মইতো একদম কৰিছো ঘটনা হোৱা আৰু মই যোৱা প্ৰায় ইনফৰমেশ্যনটো আমি পাই গাড়ীটো একদম গলমল কৰি দিছে ইমান ডাঙৰ এটা গাড়ীয়ে যদি তাক কৰে তেতিয়া ড্ৰাইভিং চাইডে কিন্তু কুন্দাটো লগা নাই গাড়িখনটো আৰু গোটেই গাড়িখনৰ কোনো কণ্ডিশ্যন আপুনি ৰাইট আৰু লেফট আছে নে আপুনি ৰাইট লেফট গোটেইখিনি গাড়ীখন একদম আপোনাৰ দলামচা বনাই দিছিলে গাড়ীৰ কোনো কণ্ডিশ্যন থাকিলে ৰাইট আৰু লেফটৰ কোনো কণ্ডিশ্যন নাই গাড়ীখন চাকচোন কোনো কণ্ডিশ্যন থাকিলে একদম ডাইৰেক্টলি হিট মাৰিলে আমিতো ফাৰ্ষ্ট পইণ্টতো আমিও গৈছোঁ আমি দেখিছোঁ যে যে নগৰ ছাইডৰ পৰা আহিছে তাৰ ছাইডটো ঠিক আছে তাক কোনে তেনেকুৱাকৈ ডাইৰেক্টলি মাৰাৰ কাৰণে গাড়ীখন যেতিয়া কুন্দা মাৰিলে কুন্দা মাৰি তেতিয়া গাড়ীখন ঘূৰে একদম মানে গুলগুলা বনাই দি দিলে ইয়াৰ কাৰণে তেহেঁতৰ ৰাইট পজিশ্যন গাড়ীটো এই যে ৰাইট পজিশ্যনত তেহেঁতৰ নিজ ৰাইটত চলাই আছে তাৰ পৰা যে গাড়ীখন যে মানে কুন্দা মাৰাৰ ওপৰত এনেকুৱা গাড়ীখন বেণ্ডল তেতিয়াতো গাড়ীখন পজিশ্যন কৰাই দিলে গাড়ী চেঞ্জ কৰি দিলে ইমান ডাঙৰ এটা গাড়ীয়ে যদি সংঘৰ্ষ মাৰে তেতিয়া কণ্ডিশ্যনটো কি হ'ব গাড়ীখন এনে এনেকুৱা টাৰ্ণিং হৈ গ'ল গাড়ী গাড়ীখন চাই দেখা গৈছে না না ড্ৰাইভাৰ তেই হ'ল বেলেগ কোনো মানুহ গাড়ীত নাছিলে তেওঁ নিজেই আছিল আৰু তেওঁ জানা জনা মানুহ পুলিচৰ মানুহ কেতিয়াও ৰং চাইডত তেওঁ নাচলায় তেওঁ এটা ৰাইট পজিশ্যনতে আছিলে গাড়ীখন যেতিয়া ইমান ডাঙৰ গাড়ীয়ে যদি চুটি এটা গাড়ীত যদি কুন্দা মাৰে তেতিয়া গাড়ীৰ পজিশ্যনটো কি হ'ব আপুনি গোটেই গাড়ীখন বৰবাদ হৈ গ'ল নাই